নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক এটা বস্তু আনবক্সিং কৰি দেখুৱাম। আৰু এই বস্তুটো হৈছে এটা মোবাইলৰ বেটাৰী, আৰু এই বেটাৰীটোৰ দাম হৈছে 1280 টকা। এই বেটাৰীটো মই অনলাইনত অৰ্ডাৰ দিছিলোঁ, দেখাই পাইছে আপোনালোকে ফ্লিপকাৰ্ট। আৰু এই বেটাৰীটো হৈছে এই মোবাইলটোত মানে এটা বেটাৰী লাগি আছে। এই বেটাৰীটোৰ প্ৰব্লেম হৈছে চাৰ্জ নাথাকে। এতিয়া আছে 72%, কিন্তু মানে কম সময়তে এই মোবাইলটোৰ বেটাৰীটো চাৰ্জ শেষ হৈ যায়। আৰু যদি মই এই মোবাইলটোৰে ভিডিঅ' ৰেকৰ্ড কৰোঁ, একদম এইখিনিত গৰম হৈ যায়। মানে বেছি সময় মই ভিডিঅ' ৰেকৰ্ড কৰিব নোৱাৰোঁ। 5 মিনিট বা 10 মিনিট ভিডিঅ' ৰেকৰ্ড কৰিলেই গৰম হৈ যায়। আৰু এই মোবাইলটোৰ কেমেৰাটো হৈছে 16 মেগাপিক্সেল ফ্ৰণ্ট কেমেৰা আৰু ৰিয়াৰ কেমেৰা। এইটো হৈছে Asus Zenfone Max Pro M1। আৰু এইটো হৈছে বেটাৰী, অৰ্ডাৰ দিছিলোঁ মই। পেকেজিং একদম ফাল্টু আহে আজিকালি। ইয়াত 1706 লিখা আছে, তাৰমানে বা কি? এইটো হৈছে বেটাৰী, 5000 mAhৰ বেটাৰী হয় এইটো। এইটো এই মোবাইলটোত লগাব লাগিব। এইটো হৈছে মেড ইন চাইনা। এইটো হৈছে পুৰণি বেটাৰীটো, আৰু মই নতুন বেটাৰীটো লগাই দিলোঁ। এইটো মডেল নাম্বাৰ ইয়াত লিখা আছে, আপোনালোকে চাব পাৰিব। অৰিজিনেল বেটাৰী আছিলে এইটো, আৰু ইয়াত মই নতুন বেটাৰীটো লগাই দিলোঁ। এই মোবাইলটোৰ এটা মই ৰিভিউ কৰি দেখুৱাম বাৰু আপোনালোকক নেক্সট ভিডিঅ'ত। আজিলৈ ইমানেই ভিডিঅ'টো।